বৰপেটা মেডিকেল কলেজ হস্পিটালত গণসংক্ৰমণৰ লক্ষণ। হস্পিটালখনৰ 8জনৰ শৰীৰত কোভিড পজিটিভ চিনাক্ত। হস্পিটালখনৰ 2 কনিষ্ঠ চিকিৎসকসহ মুঠ 8জন কৰোনাত আক্ৰান্ত। কোভিড পজিটিভ কনিষ্ঠ চিকিৎসক দুগৰাকী অংকিতা গুপ্তা, এনি ৰেংঠাই। বৰপেটা মেডিকেল কলেজ হস্পিটালৰ অধীক্ষক ডাক্তৰ ববিজিত গোস্বামীয়ে জনালে এই কথা। যিহেতু আমি সেই কথাটোৰ কাৰণে এতিয়া অৰ্থপেডিক্সৰ যিজন পেচেণ্ট তেওঁৰ সংস্পৰ্শত অহা মানুহখিনিক আমি বা যিখিনি স্বাস্থ্যকৰ্মী আছিলে তেখেতসকলৰ আমি কিছুমান কোৱাৰেণ্টাইন কৰিছিলোঁ, 8জন মানুহৰ বাকী চেম্পল লৈছিলোঁ। সেই চেম্পলৰ ৰিজাল্ট আমি আজি পালোঁ দুপৰীয়া পাই পেলাই আমাৰ 6জন 8জন টোটেল পজিটিভ ওলাইছে। সেই চেম্পল যিবিলাক আমি লোৱা হৈছিলে, 2জন আমাৰ কৰ্মী নহয় আৰু 6জনৰ ভিতৰত 2জন ডাক্তৰ ইণ্টাৰ্ণ। ইণ্টাৰ্ণগৰাকীৰ নাম হৈছে আপোনাৰ হেৰি অংকিতা গুপ্তা আৰু আপোনাৰ এনি ৰেংঠেই। আৰু আমাৰ ইয়াত ষ্টাফ আছে, বাকী 4জনৰ মাজত আমাৰ ষ্টাফ আছে আৰু ছিষ্টাৰ আছে। এই 6জন আমি এতিয়া তেখেতসকলক আমাৰ হস্পিটেল ভৰ্তি কৰি আছোঁ। পজিটিভ পাইছে? হয়, পজিটিভ। মানে মনালিছা বৰুৱা তেখেতো পজিটিভ ওলাইছে আৰু আপোনাৰ আব্দুল ৱাজিদ দেৱান তেখেত ড্ৰেছাৰ হয়, তেওঁ ড্ৰেছিং কৰিছিলে সেই যোনজন পেচেণ্ট আছিলে। আৰু আপোনাৰ নীতেন কলিতা, এওঁলোক চাৰ্জাৰী তাৰে অ পি ডিৰ ষ্টাফ হয়, তেওঁলোকক এডমিট কৰা হ'ব। আৰু বাকী এতিয়া আমি যিহেতু এইখিনি কথা লৈ উদ্ধতম কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰি প্ৰিন্সিপাল মহোদয়ৰ লগত আমি বহি সকলো আৰু কমিউনিটি মেডিচিনৰ মানুহ হেৰি কৰি আমি বৰ্তমান ট্ৰেচিং চলাই আছোঁ। যিখিনি নাম আপোনালোকে পাইছে সেই নামখিনিৰ লগত আশে পাশে অহা আৰু বিভিন্নজন ব্যক্তি থাকিব পাৰে, ডাক্তৰ থাকিব পাৰে, ছিষ্টাৰ থাকিব পাৰে বা আমিও থাকিব পাৰোঁ, গতিকে আমাকো তেওঁলোকে ট্ৰেচিং কৰিব। আৰু ইতিমধ্যেই আমাৰ প্ৰিন্সিপাল মহোদয়ে গাৰ্লছ হোষ্টেলটো কণ্টেইনমেণ্ট জ'ন হিচাপে ডিক্লেয়াৰ কৰিছে। এইটো আপোনাৰ DCকো জনোৱা হৈছে, DC বৰপেটা। আৰু তেখেতসকলক আমি কণ্টেইন যিটো পলিচি আছে, কণ্টেইনমেণ্ট পলিচি, সেইটো আমি এপ্লাই কৰিছোঁ। এইটো মানে আৰক্ষী লোক এজন মনিৰুল হক, তেখেতৰ নামটো মনিৰুল হক, তেওঁ লগত আহিছিলে। সেই পেচেণ্টটো যিটো পকেটমাৰ আছিলে তেখেত, আছামী যোনজন আছিলে, আজি বেইল পাইছে তেখেতে। হয়, তেখেতে আহিছে। প্ৰসূতি ৰোগীৰ আজি নহয়, প্ৰসূতি ৰোগী এজন আমি এতিয়া উলিয়ালোগৈ, ৰোহিতন নেচা, তেওঁ আপোনাৰ গাইনকলজিকেল প্ৰব্লেম এটা লৈ আহিছিলে। ৰোহিতন নেচা, তেওঁ হৈছে আপোনাৰ 38 ইয়াৰ্ছ ফিমেল। তেওঁ আহিছিলে কিন্তু তেওঁ লেফ্ট এগেইনষ্ট মেডিকেল এডভাইচ, মানে ডক্টৰৰ পৰামৰ্শ মতে যোৱা নাই, তেওঁ নিজে নিজে গুচি গৈছে। কিন্তু তেখেতৰ আমি ৰেণ্ডম ছেম্পলিং যিহেতু কৰি থাকোঁ, গতিকে তেখেতৰ চুৱেব লোৱা হৈছিলে, গতিকে লওঁতে তেখেতৰ পজিটিভ পাইছোঁ আমি। গতিকে সেইটো যিটো কৰ্তৃপক্ষ আমাৰ আছে তেখেতসকলক জনোৱা হৈছে, IDSP হওক, তেওঁলোকে ট্ৰেচিং কৰিব ক'ত আছে ঘৰ কি কথা। চেক সেইটো ধুবুৰী বুলিয়ে শুনি আছোঁ এতিয়ালৈকে মই, কিন্তু এতিয়া লোকেশ্যনটো 6দিনমান হ'ল তেখেত ইয়াত এডমিট আছিলে, 5দিনমান হ'ল এডমিট হৈ আছিলে। তেখেতৰ সংস্পৰ্শলৈ যিখিনি ডাক্তৰ আহিছে আমি তেখেতসকলক চুৱেব লৈছোঁ এতিয়া, আৰু নিয়মমাফিক আমি যিটো কণ্টেক্ট ট্ৰেচিং কৰিব লাগে সেইখিনি আমি কৰি আছোঁ। হস্পিটেলখনৰ কৰ্মচাৰী আব্দুল ৱাজিদ দেৱান, নিপেন কলিতা, মনালিছা বৰুৱা আৰু বিপুল কলিতাৰ দেহতো কৰোনা পজিটিভ চিনাক্ত। আব্দুল ৱাজিদ দেৱান বৰপেটা মেডিকেল কলেজ হস্পিটেলৰ ড্ৰেছাৰ। হস্পিটেলখনত কৰ্মৰত মনালিছা বৰুৱা ষ্ট'ৰ কিপাৰ, নিপেন কলিতা কনিষ্ঠ সহায়ক, বিপুল কলিতা ৰেকৰ্ড কিপাৰ। আনহাতে ৰোহিতন নেচা নামৰ এগৰাকী প্ৰসূতিও কোভিডত আক্ৰান্ত। কৰোনাত আক্ৰান্ত মনিৰুল হক ধুবুৰী কাৰাগাৰৰ আৰক্ষী। ধুবুৰী কাৰাগাৰৰ পৰা আব্দুল হানিফ খান নামৰ কয়দীজনক চিকিৎসাৰ বাবে বৰপেটা মেডিকেল কলেজ হস্পিটেললৈ আনিছিল মনিৰুল হক নামৰ আৰক্ষী জোৱানজনে। আব্দুল হানিফ খান নামৰ কয়দীজন মঙলবাৰে কৰোনা পজিটিভ চিনাক্ত হোৱাৰ পাছতে বৰপেটা মেডিকেল কলেজ হস্পিটেলৰ 5 চিকিৎসকসহ 9জন স্বাস্থ্যকৰ্মীক কোৱাৰেণ্টাইন কৰা হৈছিল। কোৱাৰেণ্টাইন কৰা চিকিৎসক আৰু স্বাস্থ্যকৰ্মীসকলৰ স্বাব পৰীক্ষাৰ ফলাফল এতিয়ালৈকে জানিব পৰা হোৱা নাই। শেহতীয়াভাৱে কনিষ্ঠ চিকিৎসকসহ তথা গাৰ্লছ হোষ্টেলত কণ্টেইনমেণ্ট জ'ন ঘোষণা হস্পিটেল কৰ্তৃপক্ষৰ। বৰপেটাৰ পৰা কাৰ্তিক গুজাৰ ৰিপৰ্ট, নিউজ নেষ্ট। নিউজ নেষ্ট, উই আৰ আনষ্টপেবল।